ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কবিতা অসমীয়া ভাষাৰ কাৰণে কবিৰ প্ৰাৰ্থনা। থুনুক থানাককৈ অমিয়া বৰষা, অমাতৰ মাত যেন কোৱা যিটো ভাষা। অসমীয়া ভাষা মোৰ বৰ মৰমৰ, জ্বলন্ত সাধনা মোৰ কত জনমৰ। অগণি অমৃত মৌ ছন্দগীত গান, লয় তাল মান মাত্ৰা অলংকাৰ টান। শতভংগ নৱভংগ কাব্য নিজৰাৰ, নৱৰস বৰষক ধাৰে বাৰিষাৰ। উজ্বলক নৱভাৱ তৰা কোটি কোটি, মোৰ ভাষা আকাশত নিতে নিতে ফুটি। কল্পনা বনত হওক কবিতা উদয়, প্ৰচণ্ড প্ৰতিভা জ্বলি জগত বিস্ময়। বসন্ত প্ৰকৃতি সম হওক মনোবন, ৰূপে ৰসে গন্ধে গানে বিশ্বৰ বোধন। চিৰ সুন্দৰ নিতে নিতে মাগি আছো বৰ, কামৰূপা ভাষা মোৰ কৰিবা অমৰ। কামৰূপা ভাষা মোৰ কৰিবা অমৰ। পৃথিৱী লক্ষ্মীৰ হৈ ফুট কপালৰ, জ্বলিব জেউতি জোন যাওতি যুগৰ। জ্বলিব জেউতি জোন যাওতি যুগৰ, জ্বলিব জেউতি জোন যাওতি যুগৰ।